গুড মৰ্ণিং আপোনালোক সকলোকে জিমলি আনটা ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই কাম বন কৰি আজৰি হৈ গ'লোঁ। 9টা বাজিছে এতিয়া, ৰঞ্জনো অফিচ গ'ল, কুহৈও খালে, মই অকল খাবলৈ আছে আৰু কিবা এটা বনাম আৰু মানে আজি চুপুহৰ লগত খানা আছে। আপোনালোকক দেখাম বাৰু কি কৰোঁ কি কি কৰোঁ সিহঁতৰ ঘৰত। আৰু এতিয়া নিজৰ কাৰণে কিবা এটা বনাই লওঁ। আজি ভাবিছোঁ মেগীকে খাম, বহুত দিন মেগী চেগী খোৱা নাই, সেয়াই আৰু। আৰু আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকিব। আৰু এইপিনে মেগী বনাবৰ কাৰণে গাজৰ, পিঁয়াজ, বিন, আলু লৈ লৈছোঁ আৰু এইপিনে মেগীখিনিও বইল কৰি লৈছোঁ। আৰু এখন কেৰাহীত তেল দিছোঁ আৰু এতিয়া মই ইয়াতে সকলোখিনি দি দিছোঁ, বিন, গাজৰ, পিঁয়াজ, আলুখিনি দি দিছোঁ আৰু এইখিনি অকণমান সময় ভাজি ল'ম। আৰু এতিয়া মই ইয়াতে অকণমান নিমখ দিছোঁ আৰু মেগী মছলা দি দিম, গোটেই পেকেটে দি দিছোঁ, তেতিয়াহে মানে টেষ্টটো খাবলৈ বেছি ভাল হয়। আৰু এতিয়া মই ইয়াতে টমেটো চচ দি দিছোঁ, অলপ সৰহকৈ দি দিছোঁ, তেতিয়া খাবলৈ বেছি ভাল হয়। এই সকলোখিনি ভজা হৈ গ'ল আৰু এতিয়া মই ইয়াতে মেগীখিনি দি দিছোঁ আৰু লগতে মেক্ৰনি আছিলে, মেক্ৰনিও দি দিছোঁ। আগতে বইল কৰি ৰাখিছিলোঁ মেক্ৰনিখিনি আৰু এতিয়া ভালদৰে সকলোখিনি লৰাই দিছোঁ। এতিয়া মোৰ মেগীখিনি সম্পূৰ্ণ হৈ গ'ল আৰু শেষত মই ইয়াতে অলপ ধনিয়া পাত দি দিছিলোঁ, হৈ গ'ল, এতিয়া খাব পৰা হৈ গ'ল আৰু। খাই লওঁ, টেষ্টি টেষ্টি হৈছে হা। গা পা ধুই মেলি আজৰি হৈ গ'লোঁ। এতিয়া কুহুৰ কাৰণে খিচিৰি কেইটামান পাতিছোঁ, ঘৰতে খুৱাই নিওঁ আৰু দেই, নহ'লে সিহঁতৰ ঘৰত নেখাব পাৰে। আমি ক'ত যাম এতিয়া? বা ঘৰত যাম নি, এইপিনে চাওঁ, বা ঘৰত যাম নি, বা ঘৰত যাম ন, ওলাইছো যাবলৈ আৰু ওপৰতহে আমাৰ আমকে এতিয়া পাই গ'লহি দেই, অহাই নাই কোনো তাকে কেতিয়াবা, ময়ে ফাৰ্ষ্ট পাইছোঁ। আমি পাই গ'লহি, পেটু ভাত খুৱাইছে, এয়া চুপু ঘৰ, একে আমাৰ তোৰ নিচিনাই ধুনীয়াকৈ সজাই থৈছে তাই। এইটো কি চাউল পোলাও? এইপিনে চুপুৱে পোলাও বনাইছে, ৰেডি কৰি লৈছে, পোলাও বনি আছে, বনি আছে ন। কি কি দিছ ইয়াত? কাজু আছে, কিচমিচ, বিন, গাজৰ, ইলাচি, ডালচেনি, বিট ভাজিছ, ভালে হ'ব যেন লাগিছে। ভাজি থবি এতিয়া ন, ভাজি পেলাই পানী দি দিম, বনাই থৈ দিম, গৰম পানী দিছে, সোনকালেও হয়, চাউলটো কমাব লাগে। হুইচেল কেইটা দিবি? হুইচেল এটাহে দিব, নহ'লে পেটপেটীয়া হয়। এতিয়া এটা হুইচেল দিব, হৈ যাব পোলাও। চাহৰ প্লেটখন দেখাই দিছোঁ কি কি আছে। এইটো নাৰিকলৰ চিৰা, খাবলৈ খুব ধুনীয়া হৈছে। এইটো লাডু, ড্ৰাই ফ্ৰুটছৰ, এইটো নিমকি, খালোঁ এডোখৰ। এইপিনে এইটো গাজা, নিমকিটো খাবলৈ খুব ধুনীয়া হৈছে দেই। দেৰি
এতিয়া হে আইছে হেৰি দে আজি সবে রিল বনুৱাত ব্যস্ত রে এজনে বনাই আছে নাই বনাই বনাব মানে প্র্যাকটিস কৰি আছে এতিনি রিল বনাই আছে রাইজে আমাৰ নাই এনজয় কৰি আছো আমি দেই খানা ধুনীয়া আছে চাগে ন আমি খাই বৈ আজৰি হৈ গ'লোঁ খানাটো বহুত ভাল হৈছিলে চিকেন বহুত ভাল হৈছিলে পোলাও বহুত ধুনীয়া হৈছিলে এইপিনে খুৱাই আছে পোৱালিবিলাকক খাই বৈ আজৰি হৈ এতিয়া যাবলৈ লৈছোঁ এতিয়া 6টা বাজিলে আমি মই 12:30তে আহিলোঁ এতিয়াহে মানে আজৰি হৈছোঁগৈ কি হ'ল বৰষুণ নি অ বৰষুণে দি আছে গমেই নাপায় ঘৰ আহি পাই গ'লোহি আৰু এতিয়া 6:30 বাজিলে ৰঞ্জন আগতীয়াকৈ আহি পালেহি মোতকৈ আগত আহি পালেহি মই 12:30তে যোৱা আন্ধাৰ হৈ গ'ল আৰু মানে বৰষুণো দিলে আৰু সোনকালে আন্ধাৰ হৈ গ'ল আৰু আজি খুব ভাল লাগিলে মানে পুৰা মানে ফূৰ্তি কৰিলোঁ খুব কথা পাতিলোঁ সেইদিনাতকৈ মানে আজি বেছি কথা পাতিলোঁ মানে বেছি ফূৰ্তি কৰিলোঁ সেই আৰু আজি ব্লগটো ইমানতে শেষ কৰি দিওঁ আৰু আপোনালোকে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো প্ৰথম চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে আজিলৈ আহোঁ সকলো যেন ভালে থাকা বাই বাই